আমাৰ সেই কিছুমান এনেকুৱা ধৰণৰ কমি থাকি গ'ল, দুৰ্বলতা থাকি গ'ল কাৰণে হয়তো আমি আগবাঢ়ি যাব নোৱাৰিলোঁ। গতিকে নতুন জেনেৰেশ্যনে কি হয়, প্ৰথম প্ৰিফাৰেন্সটো হ'ল পঢ়া শুনাটো লাগিবই। ফুৰা জাতীয় বস্তু যিটো বেয়া ক্ষতিকাৰক সেইবিলাক কেতিয়াও গ্ৰহণ নকৰোঁ। বাৰু আপোনাৰ সকলোকে আমাৰ ছেকেণ্ড পাৰ্টলৈ স্বাগতম জনাইছো। এতিয়া নয়নদাৰ লগত আমি অভিনয় জগতৰ বিষয়ে পাৰ্ট ওৱানত অলৰেডি কথা পাতিলো, এতিয়া নয়নদাৰ ব্যক্তিগত জীৱনৰ লগত জড়িত কিছুমান কথা পাতিম। বাৰু পোন প্ৰথমে নয়নদাৰ পৰিচয়টো ইয়াতে প্ৰথমটো লোৱা নহল দেই, ইয়াত লৈছো কাৰণ ভিডিঅটো তেতিয়াহে চাব, দ্বিতীয় ভিডিঅটো তেতিয়াহে চাব। বাৰু ঠিক আছে নয়নদা, আপোনাৰ পৰিচয়টো সৰুকে দিলে ভাল। মোৰ ঘৰ নগাঁও জিলাৰ আৰু আমাৰ পবিত্ৰ স্থান বটদ্ৰৱাৰ ওচৰতে ওপৰ ডুমডুমীয়া সত্ৰ, এখন সৰু গাঁও, ধুনীয়া গাঁও, তাত মোৰ জন্ম আৰু মই পঢ়া শুনা কৰিছিলো নগাঁও কলেজৰ পৰা। তেনেকৈ তাতেই মই নাটক, ভাওনা, নাচ, গান এইবিলাকৰ মাজেদি আহি পেলাই এনেকৈ ওলাই আহিলো। গতিকে মোৰ জন্মস্থান হ'ল ওপৰ ডুমডুমীয়া সত্ৰ। বাৰু বিয়া বাৰু মোৰ পত্নীৰ লগতে এটা সন্তান আছে, ল'ৰা এটা, আৰু তাৰ 5 বছৰ পাৰ হৈ গৈছে বয়স আৰম। তাৰপাছত মোৰ দেউতা, দাদা, ভাইটি, ভণ্টি, দাদাৰ বৌ আছে, ভতিজা এটা আছে, ভণ্টিৰ ছোৱালী এজনী আছে, ভাগিনী আৰু ভাইটি এতিয়ালৈকে অবিবাহিত। আৰু ভাইটি হ'ল মোৰ সকলোৱে চিনি পাব প্ৰাঞ্জল প্ৰতিম বৰুৱা, এজন ভাল ফটোগ্ৰাফাৰ, তেওঁ মোৰ ভাইটি হয়। আৰু দাদাই শিক্ষকতা কৰে, বৌয়ে শিক্ষকতা কৰে। মোৰ পত্নী জ্যোতিকা নিৰ্বাণ বৰুৱা, তেখেতে গানো গায় আৰু কাপোৰ, অলংকাৰ এনেকুৱা ধৰণৰ কিছুমান সৰু সুৰা অলপ ব্যৱসায়ো আছে আমাৰ। গতিকে তেনেদৰে পৰিয়ালটো আমাৰ। বাৰু এনে আপুনি অভিনয় জগতখনলৈ মানে আগত এটা বেকগ্ৰাউণ্ড থাকে, প্ৰত্যেকৰে বেছিভাগে এতিয়া ক্ৰিকেটাৰ হবলৈ হলে তাৰ এটা বেকগ্ৰাউণ্ড থাকে, মানে ফেমিলি বেকগ্ৰাউণ্ড, যে দেউতা ক্ৰিকেটাৰ আছিল, গতিকে মানে অলপ কিবা এটা হেৰি নে তেনেকুৱা ধৰণৰ কিবা বেকগ্ৰাউণ্ড। দেউতা শিক্ষক আছিলে, হাইস্কুলৰ শিক্ষক আছিলে। দেউতাই আগতে খুব ভাল নাটক কৰে বুলি কৈছিলে, মই দুখনমান খুব সৰুতে দেখা পাইছিলো, কিন্তু ৰিণিকি ৰিণিকি মনত থকা। তাৰ বাহিৰে কি হয়, আমাৰ পৰিয়ালটো অধিক সংখ্যক মানে দাদা বাইদেউ হয় ভাওনা কৰে, কোনোবাই নাটক কৰে, কোনোবাই গান গায়, যিটো আমাৰ গাঁৱলীয়া পৰিৱেশত। আৰু মোৰ ঘৰৰ সন্মুখতে সত্ৰ নামঘৰখন আছে, তাতে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আমাৰ নাম প্ৰসংগ, ফুল, দবা, কাঁহ বাজি থাকে। গতিকে এইবিলাক দেখিও চাগৈ মোক পৰিৱেশটো অনুপ্ৰাণিত কৰিলে, যে তেনেকুৱা বেকগ্ৰাউণ্ডটো আচলতে মোৰ পৰিৱেশটো, মোৰ চাৰিওফালৰ পৰিৱেশটো। আমাৰ মানে সংস্কৃতি তাত খুব চৰ্চা হৈছিলে, ৰাভা দিৱস হৈছিলে আগতে, জ্যোতি দিৱস হৈছিলে, যিমান শিল্পী দিৱসত আমি গান গাইছিলে সেইবিলাক দেখিছিলো। গতিকে আমাৰ বিভিন্ন ধৰণৰ বুৰঞ্জীমূলক নাটক, একংকীয়া নাটকৰ কম্পিটিশ্যন হৈছিলে, সেইবিলাকো দেখিছিলো। গতিকে তাৰ ভেটিতে মোৰ আচলতে জন্ম বুলি কব পাৰি। বাৰু তেনেকে অভিনয় জগতখন লাগে। এতিয়া নেক্সট আমি জানিব বিচাৰিম আপোনাৰ শিক্ষাগত অৰ্হতা। মই প্ৰথম মোৰ স্কুলীয়া শিক্ষা সাং কৰিলো, মই মোৰ ঘৰৰ ওচৰতে স্কুল ডুমডুমীয়া বালিসত্ৰ হাইস্কুল আছিলে, আৰু তাত পঢ়া শুনা কৰি মই নগাঁও কলেজৰ পৰা গ্ৰেজুৱেচন কমপ্লিট কৰিলো। তাৰপাছত আচলতে পঢ়া শুনা কৰি থাকোঁতে মই ছবি জগতলৈ আহিলো, গতিকে আৰ্টছত মই স্নাতক ডিগ্ৰী লৈ পেলাই পঢ়া শুনা সিমানতে সামৰিলো। মোৰ পলিটিকেল চায়েন্স আছিলে, ৰাজনীতি, মোৰ ইকনমিক্স আছিলে, কিন্তু মই আচলতে যেতিয়া ডিগ্ৰীত পঢ়ি থাকোঁতে মই আচলতে ছবি জগতলৈ যোৱাৰ কাৰণে মই চিম্পলকে পাছ কৰিলো, মই মোৰ মেজৰ ছাবজেক্টটো এৰি দিছিলো আচলতে, পঢ়াত অকণমান জেনেৰেল কৰিলো, হয় হয় মোৰ ক্ষতি হৈছিলে অকণমান। আৰু যি কি নহওক শিক্ষাটো, আমি শিক্ষাটো লওঁ কেৱল জানিবৰ কাৰণে বস্তুটো, মানে শিক্ষাটো খুব জৰুৰী বিষয় এটা, অভিনয়ে হওক, নাচ গান যিয়ে নকৰক, উচ্চ শিক্ষিত হলে আগবাঢ়ি যাবলৈ ভাল। এতিয়া হিন্দী ইংলিছ যদি জানে তেতিয়া হয়তো গান গাবৰ কাৰণে সুবিধা হয়, হিন্দী উচ্চাৰণৰ কাৰণে ভাল হয়, অভিনয় ক্ষেত্ৰত আমি হিন্দী ছবি জগতত মানে ট্ৰাই কৰিব পাৰিলো হয়, কিন্তু আমাৰ সেই কিছুমান এনেকুৱা ধৰণৰ কমি থাকি গ'ল, দুৰ্বলতা থাকি গ'ল কাৰণে হয়তো আমি আগবাঢ়ি যাব নোৱাৰিলো। গতিকে নতুন জেনেৰেশ্যনে কি হয়, প্ৰথম প্ৰিফাৰেন্সটো হ'ল পঢ়া শুনাটো লাগিবই। আৰু পঢ়া শুনাটো আচলতে কি হয়, কেৰিয়াৰৰ লগত জড়িত হ'ব লাগে, যোনে যিটো বিষয়ে ভাল পায় সেইটোহে কৰিব লাগে। আচলতে বি এ পাছ, এম এ পাছ কৰাটো আচলতে ডাঙৰ কথা নহয়, কোনোবাই যদি
গায়ক হিসাব মানে হিসাবে নিজকে প্রতিষ্ঠা করব বিচার তো সঙ্গীতের ক্ষেত্রে পড়ব লাগে আজিকালি পাঠ্যক্রম হয়ে গেছে গতি কোনোবাই যদি আর্ট করব বিচার আর্টর বিষয়তে পড়ব লাগে এনেই এটা আসলে হেৰি লৈ পেলাই উপাধি এটা লৈ যায় বিএ পাস বলি এনেকা হেৰি এটা লৈ কোয়ালিফিকেশন এটা লৈ লাভ নাই যার যেটো রাপ আছে সেইটো অভিনয়ৰো তেনেকুৱা পাঠ্যক্রম আছে বহুত তেতিয়া কলেজতো আহিব পাঠ্যক্রম আমাৰ জাগীৰ কলেজত আছে ডিব্ৰুগড় কলেজতো আছে এনেকুৱা ধৰণৰ ইউনিভার্সিটি আছে ডিব্ৰুগড় ইউনিভার্সিটি গতিকে সকলোতে পাঠ্যক্রম আহিছে গতিকে এই বিষয়ত আগবাঢ়িব লাগে তেনেকৈ আৰু শিক্ষাৰ পিছতে এতিয়া আপোনালৈ মানে এটা বিশেষ প্রশ্ন আপুনি কথা বতৰৰ পৰা গম পাইছা যে মই গাঁৱত জন্ম গাঁৱলীয়া মানুহ গতিকে মোৰ যিবিলাক আমাৰ আচলতে গাঁৱলীয়া বস্তু কচু ঢেকীয়া শাক এইবিলাক খাই ভাল পাওঁ মই গতিকে তেনেকুৱা মোৰ কোনো কথা পছন্দ নাই খালি মই জ্বলা মছলা বা সুৰা জাতীয় বস্তু যিটো বেয়া ক্ষতিকাৰক সেইবিলাক কেতিয়াও গ্ৰহণ নকৰোঁ গতিকে মই চিম্পলি যিটো আমাৰ অসমীয়া খাদ্য সম্ভাৰ মই খুব ভাল পাওঁ মানে ঘৰতে বনোৱা আলু পিটিকা বেঙেনা পিটিকা পোৰা ঢেকীয়া ভাজি শাকৰ কচুৰ এইবিলাক বস্তু ভাল পাওঁ এইটো সোৱাদে বেলেগ ফাষ্ট ফুড বা অন্যান্য সেইটো কেতিয়াবা কোনোবা দিনা এদিনৰ কাৰণে ভাল লাগে কিন্তু সদায় সেইটো আৰু সেই তেনেকুৱা নহয় একচুৱেলি এইটোৱে প্ৰকৃত খাদ্যৰ প্ৰতি থকা ভাল পোৱা মানে বাৰু যি কি নহওক খোৱাৰ ভিতৰত গাঁৱলীয়া খাদ্য খাই ভাল পায় নয়ন দাই খাৰলি এনেকুৱা ধৰণৰ খৰিচা এইবিলাক মোৰ লগত থাকে মই থিয়েটাৰ ঘূৰি ফুৰিলেও মই অসমীয়া খাদ্যবিলাকহে লৈ ফুৰো থেকেৰা টেঙাও মোৰ লগত থাকে তেনেকুৱা থেকা টেঙা তৰকাৰী আৰু তাতে পিঠাগুৰি মাৰে ন বনোৱা মেলোৱা আছে লৰা গতিকে ধুনীয়াকে খাদ্য সম্ভাৰটো তেনেকে পোৱা যায় এনে আপুনি বনাব জানে নাজানে মই বনাব জানো মোৰ বনোৱাটো আচলতে চখ এটা আৰু যিদিনা মই নিজ ইচ্ছাৰে বনাব যাম খুব ধুনীয়া বনাওঁ মই সদায় মন নাযায় বাৰু আৰু কেতিয়াবালে যদি হয় মাতে তেতিয়াহ'লে খাব পাৰিম আৰু মোৰ এই জোনাক চেনেলত এটা মই ৰেচিপি বনাইছিলো কঁঠাল গুটি মছন্দৰী আৰু কুকুৰা মাংস দি পেলাই বনাইছিলো খুব জনপ্ৰিয় হৈছিলে মানুহে খুব ভাল পাইছিলে কঁঠাল গুটি আৰু মছন্দৰী কুকুৰা মাংস আৰু কণ বিলাহী এনেকুৱা ধৰণৰ আমাৰ অসমীয়া বস্তু দি পেলাই বনাওঁ সৰু সৰু টেঙাও আছে